যিকোনো ঠিকনা বিচাৰি গুগল মেপৰ সহায় লয় নেকি আপুনি? কিন্তু আপুনি জানি আচৰিত হ'ব, গুগল মেপত দেখা পোৱা নাযায় এই 10খন ঠাই। যেতিয়াই আপুনি কোনো ঠাইৰ সঠিক ঠিকনা বা পথ চিনি নাপায়, তেতিয়া আপোনাৰ গুগল মেপৰ বাহিৰে আন কোনো বিকল্প নাথাকে, কাৰণ গুগল মেপৰ সহায়ত আপুনি যিকোনো ঠাইৰে বাট বিচাৰি উলিয়াব পাৰে। কিন্তু বন্ধুসকল, আপুনি জানেনে যে পৃথিৱীৰ কিছুমান এনে ঠাই আছে যিবোৰ আপুনি গুগল মেপতো দেখা নাপায়? তথ্য অনুসৰি 10তকৈ বেছি এনে ঠাই আছে যিবোৰ গুগলে আঁতৰাই পেলাইছে আৰু আপুনি ইচ্ছা কৰিলেও গুগল মেপত এই ঠাইসমূহ বিচাৰি উলিয়াব নোৱাৰে। 1. ৰাছিয়াৰ জিনাত দ্বীপ। বন্ধুসকল, বৰফেৰে আবৃত এই দ্বীপটোৰ দৈৰ্ঘ্য প্ৰায় 1.2 মাইল। বিশ্বাস কৰা হয় যে ৰাছিয়া আৰু আমেৰিকাৰ মাজত থকা সংঘৰ্ষৰ বাবে এই দ্বীপটো গুগল মেপত নাই। 2. ফ্ৰান্সৰ প্ৰিজন ডি মণ্টলুকন। গুগলে মধ্য ফ্ৰান্সৰ কাৰাগাৰখনো গুগল মেপৰ পৰা আঁতৰাই পেলাইছে আৰু কিছু নিৰাপত্তাজনিত কাৰণত ফ্ৰান্স চৰকাৰৰ অনুৰোধত 2018 চনত এই কাম কৰা হৈছিল। 3. উত্তৰ কোৰিয়া। উত্তৰ কোৰিয়াৰ বহু ঠাই আছে যিবোৰ গুগল মেপত দেখা নাযায়। উত্তৰ কোৰিয়াৰ বহু অংশ গুগল মেপত লুপ্ত হৈ পৰিছে আৰু ইয়াৰ কাৰণ হয়তো উত্তৰ কোৰিয়া আৰু আমেৰিকাৰ মাজত থকা শত্ৰুতা। 4. মৰুৰুয়া ফ্ৰেন্স পলিনেছিয়া। দক্ষিণ প্ৰশান্ত সাগৰত অৱস্থিত মৰুৰুয়া এটা সৰু প্ৰবালদ্বীপ আৰু ইয়াক কিয় গুগল মেপত দেখুওৱা হোৱা নাই সেই বিষয়ে কোনো তথ্য নাই। এই ঠাইখনৰ বিষয়ে কোৱা হয় যে এই দ্বীপটোৰ পাৰমাণৱিক ইতিহাস আছে। 5. গ্ৰীকৰ সামৰিক ঘাটি। গ্ৰীচৰ ৰাজধানী এথেন্সৰ এই সামৰিক ঘাটিটো গুগল মেপত সম্পূৰ্ণৰূপে লুপ্ত হৈ পৰিছে আৰু নিৰাপত্তাজনিত কাৰণত এই কাম কৰা হৈছে। 6. টিম কুকৰ ঘৰ। এপলে টিম কুকৰ ঘৰৰ সলনি নিজৰ মেপ ছাৰ্ভিচত এখন অদৃশ্য দেৱাল দেখুৱাইছিল আৰু এনে পৰিস্থিতিত টিম কুকৰ ঘৰ কোনেও ৰাজহুৱাভাৱে দেখা নাপায় আৰু তেওঁৰ ঘৰটো গুগল মেপত পিক্সেল কৰা হৈছিল। টিম কুকৰ ঘৰৰ খৰচ প্ৰায় 25 কোটি। বন্ধুসকল, যোৱা মাহত এপলৰ CEO টিম কুকৰ ঘৰটো এপল মেপছ আৰু গুগল মেপত অদৃশ্য হৈ পৰিছিল আৰু এই কামটো কৰা হৈছিল যেতিয়া এনে তথ্য পোহৰলৈ আহিছিল যে এগৰাকী মহিলাই টিম কুকক অনুসৰণ কৰি আছে। 7. ষ্টকটন অন টিছত থকা ঘৰ। বন্ধুসকল, UKৰ প্ৰিন্স পোৰ্ট ৰোডত অৱস্থিত ষ্টকটন অন টিছ গুগল মেপত ব্লাৰ। 8. আমচিটকা দ্বীপ। বন্ধুসকল, 50, 60 আৰু 70ৰ দশকত আমেৰিকাত আমচিটকা দ্বীপত পাৰমাণৱিক পৰীক্ষা চলিছিল যদিও গুগল মেপত ইয়াৰ কিছু অংশ অস্পষ্ট যেন লাগে। ইয়াৰ ওপৰত আমেৰিকাই বহু ভূগৰ্ভস্থ পাৰমাণৱিক পৰীক্ষা কৰিছে। 9. অহাইঅ'ৰ সদন। 2002 চনৰ পৰা 2004 চনৰ ভিতৰত এৰিয়েল কাষ্ট্ৰ নামৰ এজন ব্যক্তিয়ে কেইগৰাকীমান যুৱতীক অপহৰণ কৰি অহাইঅ'ৰ এটা ঘৰত ৰাখিছিল। 2013 চনলৈকে তেওঁ ছোৱালীকেইজনীক নিজৰ লগতে পণবন্দী কৰি ৰাখিছিল। গুগল মেপত অহাইঅ'ৰ এই ঘৰটো ম্লান হৈ পৰিছে। 10. ফ্ৰান্সৰ পাৰমাণৱিক সুবিধা। এৰেভা লা হগ নিউক্লিয়াৰ ফিউৱেল ৰিপ্ৰচেছিং ফেচিলিটি ফ্ৰান্সত অৱস্থিত। ই গুগল মেপত অস্পষ্ট। ইয়াক 1976 চনত মুকলি কৰা হয়। ইয়াৰ পৰাই বহু দেশত পাৰমাণৱিক ইন্ধন দিয়া হয়।